চকু দিয়া আছে আৰু এফালে মুজ দিয়া আছে, এফালে উটটো কত সোমাইছে, এইটো ইয়াত সোমাইছে। ঐ বা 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 মাছ আছি আছো, এতিয়া ভেলাঘৰ বনাই আছো, ভেলাঘৰ সবে কামত লাগি আছে পুরা। ডন ডন ও হাতখন ধুই লও, হাতখন মানে অলপ লেতেৰা হৈ আছে, তো ভালকৈ এতিয়া ধুই লওঁ। ইয়াত মানে পানী ওলাই আছে অটোমেটিক, এইটো মানে এই টেপটো লগাই দিয়া নাই যে, সেইকাৰণে পানীটো মানে ই ওলাই আছে, চৰকাৰী বিনামূলীয়া পানী আৰু। এইটো টেপটো আজি লগাব বুলি কৈছে, লগাই দিব চাগে। আমাৰ এই মেজিটো চাওক কিমান ডাঙৰকে আমি বনাইছো, মেজিটো চাব দেই, বহুত ওখৰ হয় মেজিটো একদম। এইয়া চকু দিয়া আছে, চকু দিয়া আছে আৰু এইফালে মুজ দিয়া আছে, এইফালে উটটো কত সোমাইছে, এইটো ইয়াত সোমাইছে, আৰু এইকেইখন হাত। তাৰপিছত এতিয়া চাওক, দেখিছে ইমান চাপৰ হয় এইটো মেজি। এতিয়া আমাৰ মেজি বনোৱা ষ্টাৰ্ট কৰি আছো, এয়া আমাৰ জান পাতৰে পুৰা খান্দি আছে, গাত খান্দি আছে, ষ্টাৰ্টিং অলপ চাপৰ্ট কৰিব আমাক, তাৰপিছত আমাৰ চাপৰ্ট কৰিব ইহঁত কেইটাই। চাই লৈ হেৰিটোৱে কি বনাই আছো, ভেলাঘৰ ওপৰত না দিয়ে আছে, এতিয়া তালৈকে যাওঁ এপাক দেখাই আহো, তাৰপিছত আকৌ ইয়াত আহি আছো। এয়া আমাৰ ভেলাঘৰ ওপৰত না দিলে আৰু দেই, এই তলৰ ষ্টাৰ্টিংটো হৈছে এতিয়া, আৰু ওপৰত দিব আছে, কৰি দিব দেই। কি হল কি হল কি হল, কিহৰ কাৰণে মেজি না কমিব এতিয়া, আমি মানে পোৱালিকেইটা কাটিব যাওঁ, এয়া না বোলে কমিব, মানে না কাটোতে চুচি কৰিছিল না ইহঁতে বহি থকা, এইটো এটা মেলা, ই বহি আছিলে ই এটা, সেইকাৰণে মানে এতিয়া না অলপ কমি গৈছে, এতিয়া আমাৰ মেজিৰ কাৰণে অলপ না লগা হব, তো অলপ না আকৌ কাটিব যাব লাগিব। এটা চাইড হৈ গল আৰু এইটো চাইড এতিয়া দিব লাগিব। আমাৰ ভেলাঘৰ অলমষ্ট হৈছে আৰু বেছি টাইম বাকী নাই, আৰু এয়া অলপ অলপ ফুটা হৈ আছে বাৰু, এইখিনি ঢাকি দিয়া হ'ব, কমপ্লিট হোৱা নাই এতিয়া, এই ওপৰত এজন উঠি আছে, এয়া ফুটা হৈ আছে, দেখিছে ইয়াত দি আছে, ইয়াত ফুটা হৈ আছে দেই, পৰিলে পৰিলে মেজি ফুটা, এয়া উঠিছে আৰু উঠি বনা বনা
মেজি বনি আছে রেই আজির ভিডিওটো ইমানতে সমাপ্ত কৰিছো। বাকী সকলোখিনি বিহুত দেখাম দিয়ক। আপুনি যদি চেনেলটোত নতুন হয় প্লিজ সাবস্ক্রাইব কৰি লব।